নমস্কাৰ বন্ধুসকল, মই দেৱজিত। আপোনালোকে চাই আছে আছাম টেক নিউজ। বন্ধুসকল, আজি আপোনালৈ মই এটা গুড নিউজ লৈছোঁ। গুড নিউজটো কি হ'ল যে অসমত টেট এক্সাম হ'ব। অসম শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই কৈছে যে আছাম টেট এক্সাম 2019 এপ্লিকেশ্যন ফৰ্ম নটিফিকেশ্যন এক্সাম ডেট চব ডিটেইলছখিনি দি দিছে। আপোনালোকে ভালকৈ ভিডিঅ'টো চাই থাকক, মই আপোনালোকক বুজাই দিম। ভিডিঅ'টো স্কিপ অকণ নকৰিব, বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক কওঁ যে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলত ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। যদি ভাল লাগিছে লাইক, কমেণ্ট আৰু লগতে শ্বেয়াৰ কৰি দিব প্লিজ। মই এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আছাম টেট এক্সামিনেশ্যন এপ্লিকেশ্যন ফৰ্ম টেট আছাম ৰিক্ৰুইটমেণ্ট 2019 LP UP কাৰণে পোষ্ট আহিছে। আপোনালোকৰ এক্সাম হ'ব। এক্সামৰ ডিটেইলছখিনি মই ভালকৈ আপোনালোকক দেখাই কৈ আছোঁ। টেট আছাম ৰিক্ৰুইটমেণ্ট 2019 LP আৰু UP। আছাম টেট অনলাইন এপ্লিকেশ্যন ফৰ্ম জুন আৰু জুলাইত হ'ব। জুনটো এতিয়া মাহ শেষ হ'বলৈ হ'ল, জুলাইত হ'ব বুলি গম পাইছোঁ। আৰু জুলাইত এপ্লিকেশ্যন অনলাইন হ'ব, আপোনালোকে সকলোৱে এপ্লাই কৰিব আৰু এপ্লিকেশ্যন ফৰ্ম ফিল আপ জুন জুলাই 2019। আৰু এক্সাম হ'ব 22-29 ছেপ্টেম্বৰৰ ভিতৰত হ'ব বুলি শুনিছোঁ। 22-29 ছেপ্টেম্বৰ এক্সাম হ'ব। বহুত সোনকালে কৰিছে কামখিনি, এইবাৰ আপোনালোকে এপ্লাই কৰক। আৰু এডমিট কাৰ্ড ডাউনলোডিং ডেট হ'ল আপডেটছন, মানে সেইটো কেতিয়া হ'ব ডাউনলোড সেইটো আপোনালোক ক'ব। আৰু ডেট অফ এক্সাম আপডেটছন আৰু এক্সাম কেতিয়া হ'ব সেইটো আপোনালোকক ক'ব। সেই কোৱাৰ লগে লগে মই ভিডিঅ' এটা বনাই দিম কেতিয়াবা আপোনালোকে এক্সাম হ'ব। আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, তেতিয়াহে মোৰ দিয়াৰ লগে লগে ভিডিঅ'বোৰ আপোনালোকে নটিফিকেশ্যনবোৰ পাই যাব। গতিকে ছাবস্ক্ৰাইব কৰি ৰাখিব। আছাম টেট 2019 এপ্লিকেশ্যন ফৰ্ম অৰিজিনেল 11th এডুকেশ্যন ডিট চাম এক্সামিনেশ্যন নেম টিচাৰ ইজ এলিজিবলি টেষ্ট PET 2019 PET আছাম টেট 2019 এপ্লিকেশ্যন মোড অনলাইন হ'ব আৰু টেট লেভেল হ'ল UP আৰু LP। আকৌ এবাৰ মই কৈ দিছোঁ এক্সাম হ'ব 22-29 ছেপ্টেম্বৰৰ ভিতৰত। আৰু আছাম টেট এক্সামিনেশ্যন চিম্বল 2019 ডাউনলোড PDF এই লিংকটো মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব। এতিয়া মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম PDFটো, তাৰপৰা ডাউনলোড কৰি ল'ব। লৈ লৈ আপোনালোকে ভালকৈ এবাৰ পঢ়ি চাব, তেতিয়া ভালকৈ আৰু বুজি পাব। আছাম টেট 2019ৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব? লোৱাৰ প্ৰাইমেৰী লেভেল টিচাৰৰ কাৰণে লাগিব আপোনাৰ এপ্লিকেশ্যন মষ্ট বি 50% লাগিব আৰু 45 মাৰ্কছ ফৰ ST SC OBC হাই ছেকেণ্ডেৰী যদি ST SC OBC যদি 45% পায় তেতিয়াহ'লে ইয়াত অনলাইন কৰিব পাৰিব LP কাৰণে। আচ্ছা, আপাৰৰ কাৰণে আপোনালোকক কৈছে 50% লাগিব আৰু লগতে বেচেলৰ ডিগ্ৰীটো 2 ইয়াৰ্ছ বেচেলৰ ডিগ্ৰী এডুকেশ্যন BEd লাগিব। BEd কৰা হ'ব লাগিব। BEd কৰা হ'লে UP কাৰণে, মানে আপাৰ প্ৰাইমেৰী টিচাৰৰ কাৰণে আপোনালোকে অনলাইন কৰিব পাৰিব। এজ লিমিটেশ্যন কৈছে যে আপোনাৰ মেক্সিমাম 18 বছৰ হ'ব লাগিব আৰু লাষ্ট 44 বছৰ হ'ব লাগিব, তেতিয়াহে আপোনালোকে ইয়াতে অনলাইন কৰিব পাৰিব। আপুনি তেনেকুৱা এজন যুৱক হয় তেনেহ'লে আপোনালোকে জুলাই মাহত এইটো অনলাইন হ'ব, তেতিয়া আপোনালোকে গৈ অনলাইন কৰক। আপোনাৰ যদি ইমানখিনি পাৰ্চেণ্টেজ আছে নিশ্চয় আপোনালোকে ভালকৈ পঢ়ক,
পঢ়ি আপোনাৰ পঢ়িলে আপোনালোকে নিশ্চয় এটা জব পাব আসাম টেটৰ কাৰণে। ইয়াৰে অফিচিয়েল ৱেবছাইট দি দিছে www.rmsaassam.in। ভিডিওটো ইমানখিনি আছিল। এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এই টেটৰ বিষয়ে ন'টিফিকেশ্যন আৰু অন্য ন'টিফিকেশ্যন আপডেট যেতিয়া আহিব পাবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু এনেকুৱা ধৰণৰ ছাবস্ক্ৰাইব কৰি থকা কাষত থকা বেল আইকনটো দবাই দিব। এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পায়ে থাকিব। নমস্কাৰ বন্ধুসকল।